আজি জয়ন্ত আৰু পূজাৰ বিয়াৰ দিন আছিল। জয়ন্ত বিয়াৰ হোমৰ গুৰিত বহি পূজালৈ বাট চাই ৰৈছিল। কিছু সময়ৰ পাছত পুৰোহিতে হোমৰ কাষলৈ কইনাক উলিয়াই আনিবলৈ ক'লে। তেতিয়া জয়ন্তই অশান্ত মনেৰে সেইফালে চাই ৰ'ল যিফালৰ পৰা কইনা ওলাই আহিব। কিছু সময়ৰ পাছত পূজা নিজৰ সখীসকলৰ মাজত কইনাৰ বগা ৰঙৰ পাটৰ সাজত লাজ কৰি বিয়াৰ হোমৰ গুৰিলৈ আহিছিল। যেতিয়া তাই জয়ন্তৰ কাষতে বহিল, তেতিয়া যেন জয়ন্ত আনন্দ বতাহতে উৰি ফুৰিল। জয়ন্তই নিজৰ কইনাজনীৰ পৰা দৃষ্টি আঁতৰাবই পৰা নাছিল। পবিত্ৰ অগ্নিৰ সন্মুখত মন্ত্ৰ উচ্চাৰণৰ মাজেৰে লাহে লাহে দুয়ো এজনে আনজনৰ হৈ গৈ আছিল। এই শুভ ক্ষণ তাহাঁত দুটাৰ সদায়ে মনত ৰাখিবলগীয়া সময় আছিল, কাৰণ এই ক্ষণ তাহাঁতৰ জীৱনলৈ আৰু কেতিয়াও পুনৰাই নাহে। সেইবাবে দুয়োৱে সেই পবিত্ৰ সময়কণ আনন্দৰে উপভোগ কৰিছিল। চাওঁতে চাওঁতে সুখে আনন্দৰে বিয়া সম্পন্ন হ'ল আৰু পূজা বিদায় হৈ শহুৰৰ ঘৰ আহি পালেহি। পূজাৰ নতুন ঘৰখন পৰিপূৰ্ণ যৌথ পৰিয়াল আছিল। পূজাৰ শাহুমাক লীলাই এজন এজনকৈ ঘৰৰ সদস্যৰ লগত বোৱাৰীক চিনাকি কৰাই দিছিল আৰু পূজাই তললৈ মূৰ কৰি ডাঙৰৰ ভৰি চুই সেৱা কৰিছিল, যাৰ বাবে ভৰি চুই চুই তাইৰ কঁকাল ঠৰঙা হৈ পৰিছিল। কিন্তু তাৰ মাজতো কণ কণ ল'ৰা ছোৱালীৰ হাঁহিৰে তাইৰ মন ভৰি পৰিছিল আৰু মাজে মাজে নন্দেক আৰু নবৌৱেকৰ হাঁহি আৰু কথাই তাইৰ মনটো কুলকুলাই গৈছিল। পূজাৰ সমস্যা আৰু ভাগৰুৱা দেহাক দেখা পাই তাইৰ শাহুমাকে কিছু সময়ৰ পাছত তাইক আৰাম কৰিবলৈ ৰুমলৈ পঠিয়াই দিছিল। পূজাই নিজৰ কঁকালটো পোন কৰি ভাবিছিলে, কিমান মৰমৰ পৰিয়াল হয় য'ত নতুন কইনাজনীৰ সমস্যাক দেখা পাই তাইৰ শাহুমাকে অনুভৱ কৰিব পাৰি তাইক আৰাম কৰিবলৈ ৰুমলৈ পঠিয়াই দিলে। আৰু আনফালে জয়ন্তৰ প্ৰথম নিশাক লৈ বহুতো সপোন আছিল। ফুলসজ্জাৰ কথা ভাবি সি দুদিন ধৰি ভালদৰে টোপনি যাব পৰা নাছিল আৰু আজি তাৰ চকুত মিলনৰ কত যে সপোন আছিল। ফুলৰ সুগন্ধ আৰু ৰং বিৰঙৰ পোহৰে সম্পূৰ্ণ ঘৰটো জিলিকি আছিল আৰু জয়ন্তৰ মনটো এটা বেলেগ ৰঙৰে ভৰাবলৈ ব্যাকুল হৈ আছিল। যেনে তেনে নিশা গভীৰ হ'বলৈ ধৰিলে, তেনেদৰে জয়ন্তৰ ৰংবোৰ অধিক হ'বলৈ ধৰিলে। যে কেতিয়া সি নিজৰ কইনাজনীৰ ওচৰলৈ ৰুমলৈ যাব পাৰিব, সেই সময়তে তাৰ ডাঙৰ নবৌৱেক অংকিতাই তাক চকুৰ ইংগিতেৰে মাতিলে। তেতিয়া তাৰ মনৰ শুই থকা সপোন পুনৰ সাৰ পাই উঠিল। সি একেজাপে নবৌৱেকৰ কাষ পালেহি। তেতিয়া তাৰ নবৌৱেকে ধেমেলীয়া সুৰেৰে ক'লে, অ' দেউৰজী, কি এতিয়া আজি ৰাতি ইয়াতেই বহি বন্ধুবৰ্গৰ লগত কথা পাতি থাকিবা? যোৱা, নিজৰ ৰুমলৈ যোৱা, দেউৰাণীয়ে অপেক্ষা কৰি আছে চাগৈ। জয়ন্তই হাঁহি মাৰি আগবাঢ়িব লওঁতেই নবৌৱেকে তাক বাধা দি ক'লে, এতিয়ানো ইমান সোনকাল কিয়? মোৰ বস্তুটো ক'ত? আপুনি মোলৈ একো উপহাৰ নাই অনানে? জয়ন্তই মূৰটো খজুৱাই লৈ ক'লে, নবৌ, উপহাৰৰ কথা আমি কাইলৈ পুৱা পাতিব নোৱাৰিমনে? এতিয়া মোক ৰুমলৈ যাব দিয়ক না, মোৰ বহুত এলাহ লাগিছে, নবৌৱেকে ধেমালি সুৰেৰে ক'লে। মই ভালদৰে জানিছোঁ আপোনাৰ কেনে এলাহ লাগিছে। পোনে পোনে উপহাৰ উলিয়াই মোৰ হাতত দিয়া, তাৰপিছত যোৱা তুমি তোমাৰ নিজৰ ৰুমলৈ। তেতিয়া তোমাক কোনে বাধা দিব? জয়ন্তই হাঁহি মাৰি সুধিলে, কি লাগিব আপোনাক? নবৌৱেকে ক'লে, মই কি
উপহার বিচারি লম নে সেই অন্তরে দিয়া বস্তু। জয়ন্তর মুখখন ফুলাই কলে, মই আর অন্তরে তাকে নকই যদি। নবৌয়েকে মিছা খং দেখুয়াই চকু ডাঙর করে কলে, এইয়া আকো কেনে কথা হল, এইয়াতো সকলোবোর তোমার বাহানা হয়। জয়ন্তই লাহে করে কলে, ও নব, মই উপহার আনিবলৈ পাহরি গলো, এতিয়া কি করো? নবৌয়েকে হাঁহি মারি কলে, এতিয়া যেতিয়া সকলে মোক সুধিব যে দেউরে কি দিলে, তেতিয়া মই সকলোকে কি উত্তর দিম? উপহারটো তুমি দিবই লাগিব। জয়ন্তই হাঁহি মারি কুর্তার জেপর পৰা এটা সৰু বাকচ উলিয়াই নবৌয়েকৰ হাতত দিলে। অঙ্কিতাই হাঁহি মারি কলে, ও মানে তুমি উপহার আনিছিলা, তথাপিতো ইমান সময়লৈকে মোৰ লগত ধেমালি কৰি আছিলা। জয়ন্তই হাঁহি মারি কলে, ও মোৰ মৰমৰ নবৌ, ধেমালি কৰাটো মোৰ অধিকাৰ আছে। নবৌয়েকে ষ্টাইলত হাঁহি মারি কলে, চাই লোৱা দেৱৰ, তোমাৰ এই ধেমালি তোমাৰ ওপৰতেই যাতে ওলোটাই নপৰে। এনেকৈ অংকিতাই হাঁহি মারি তাৰ পৰা আঁতৰি গলগৈ। আৰু মুখত হাঁহি লৈ জয়ন্তই নিজৰ ৰুমলৈ আগবাঢ়িল। সি যেতিয়া ৰুমত গৈ পালেগৈ, তেতিয়া সি দেখা পালে। কাহিনীটো আগৰ খণ্ড আগলৈ পাব। কাহিনীটো শুনি লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব নেপাহৰিব।